আমি পাহাৰ পাই গ'লোহি। চৰাই চিৰিকটি মাত, অ' কি ধুনীয়া পৰিৱেশ। হেল্ল' ফ্ৰেণ্ডছ, ৱেলকাম টু মাই চেনেল ৰিম্পিচ ব্লগলৈ আপোনালোকৰ সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি অলপ ওলাই আহিলোঁ, এয়া দেখিছে নহয় মুকক্সাং মৰিয়নী তিতাবৰ। আমি আজি আছোঁ মৰিয়নীত আৰু মৰিয়নী হৈ আমি গৈ আছোঁ নগা পাহাৰ, অসম নগালেণ্ডৰ সীমালৈ যাম আমি। গতিকে ভিডিঅ'টো স্কিপ নকৰাকৈ চাই থাকিব। যোৰহাট জিলাখন বিভিন্ন কাৰণে বিখ্যাত নহয়নে? তাৰ ভিতৰত চাহ গছ অন্যতম। চাহ খাই কোনে বেয়া পায়? টুকুলাই চাহ গৱেষণা কেন্দ্ৰ আমাৰ যোৰহাট জিলাতে অৱস্থিত আৰু এইটো আমাৰ কাৰণে বহুত বহুতেই গৌৰৱৰ কথা, নহয়নে বাৰু? কোন কোন আহিছে বাৰু টুকুলাই চাহ গৱেষণা কেন্দ্ৰ চাবলৈ? আহিবচোন কেতিয়াবা আমাৰ যোৰহাট জিলালৈ। এয়া হৈছে বাবা ৰামদেৱ ধাম। ইয়ালৈ কিন্তু মই অহা নাই, আপোনালোক কোনোবা গৈছে যদি মোক কমেণ্ট বক্সত জনাবচোন। দেখিছেনে কিমান ধুনীয়া দৃশ্য, এই পাহাৰখন যে ওলাই আছে তালৈকে গৈ আছোঁ আমি চাহপাতৰ মাজে মাজে। এয়া হৈছে মৰিয়নী টাউন। আমি গৈছোঁ দেওবাৰে, আগতে শনিবাৰে বন্ধ আছিলে, এতিয়া অলপ খুলিছে যিহেতু উঠাই দিলে বন্ধটো। এইখন হৈছে দেওবৰীয়া বজাৰ, ওচৰতে আছে মৰিয়নী থানা, থানাখনৰ ওচৰতে এখন সৰুকৈ বজাৰ বহিছে। ইয়াত মাছ মাংস উলিওৱা দেখা গৈছে, কিন্তু লকডাউনৰ সময়ত বহুতেই দাম বঢ়াই দিলে। অ, দূৰত গাহৰি কাটি আছে, মই কিন্তু গাহৰি খাই খুবেই বেয়া পাওঁ, মোৰ প্ৰিয় নহয় আৰু বহুতৰে প্ৰিয় হয়, বহুতে গাহৰি খাই বহুতেই ভাল পায়, মই কথাটো গম পাওঁ। এয়া আমি গৈ থাকিলে পামগৈ মুকক্সাং চাংকি, কিন্তু মই আজিলৈকে যোৱাই নাই যোৰহাট জিলাৰ ছোৱালী হৈ। বহুত দূৰ দূৰণিৰ পৰা মানুহ আহে চাবলৈ, কিন্তু যাম বুলি ভাবি আছোঁ। এয়া দেখিছেনে আমি পাইছোঁহি সোণোৱাল টি ষ্টেট, বাহিৰফালৰ পৰা ইমান ধুনীয়া, ভিতৰফালে চাগে আৰু ধুনীয়া হ'ব, চাৰিওফালে সেউজীয়া। আৰু আমি গৈছিলোঁ দেওবাৰে, বতৰটো বহুতেই ধুনীয়া ভাল আছিলে, বাগানৰ মাজে মাজে গৈ আছোঁ। এয়া পালোহি APDCL ইলেক্ট্ৰিচিটি বোৰ্ড, ভিউটো অলপ চাওকচোন, এনজয় কৰক, কিন্তু বতৰটো সাংঘাতিক ভাল আছিলে, ভাল লাগিলে গৈ। আপোনালোকে ভিডিঅ'টো চাই থাকিব। অ'হো, আমি পাই গ'লোহি আমাৰ গন্তব্যস্থান, আমি যি স্থানলৈ উদ্দেশ্য কৰি আহিছিলোঁ অৱশেষত পাই গ'লোহি অসম নাগালেণ্ডৰ সীমা। আমি বৰ্তমান গৈ আছোঁ, পামগৈ আৰু, পালোহি। আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব। আমি এখন যান্ত্ৰিক পৃথিৱীত বসবাস কৰি আছোঁ। আমি এতিয়া বৰ্তমান ইমানেই ব্যস্ত হৈ পৰিছোঁ যে নিজৰ এটা যন্ত্ৰৰ লগত তুলনা কৰিবলৈ মন যায়, নহয়নে বাৰু? এবাৰ আহক প্ৰকৃতিৰ মাজলৈ, বা নগা পাহাৰলৈ আহক, নতুবা বেলেগ পৰ্বত পাহাৰলৈ যাওক, নিজক অকণ সময় দিয়ক। প্ৰকৃতিৰ শীতল বায়ু, বতাহ, চৰাই চিৰিকটিৰ মাত, সেউজীয়া পৰিৱেশ আৰু বিভিন্ন হাই হুলস্থুলৰ পৰা নিজকে মুক্ত ৰাখক। এবাৰ নিজক সময় দিয়ক, পৰিৱেশৰ লগত অলপ সময় কটক, নিজকে বহুত ৰিলেক্স ফিল কৰিব আৰু নিজৰ সকলো দুখ কষ্ট পাহৰি যাব। মই কোৱা কথাষাৰ এবাৰ প্ৰমাণ কৰি চাওক, এবাৰ আহক প্ৰকৃতিৰ মাজলৈ, নিজকে অলপ সময় দিয়ক প্ৰকৃতিৰ মাজলৈ বা পৰিৱেশৰ মাজত, বহুত বেছি ভাল লাগিব। আৰু মই এই কথাষাৰ কৈছোঁ, আপোনালোকে এবাৰ প্ৰমাণ কৰি চাওক, মুক্ত আকাশৰ তলত, মুক্ত পৰিৱেশৰ মাজত নিজকে বহুত বেছি সুখী অনুভৱ কৰিব। মই এই পৰিৱেশটো আপোনাক মুখেৰে কৈ বৰ্ণনা শেষ কৰিব নোৱাৰোঁ, নিজে এবাৰ আহক আৰু নিজে এটা প্ৰমাণ কৰি চাব। আমি এতিয়া ঘূৰি আহিলোঁ, কিয়নো আমি আগলৈ যাব নোৱাৰিলোঁ, গেট বন্ধ কৰি থোৱা আছে, যাবলৈ নিদিয়ে, আৰু আমি বেছি যোৱা নাছিলোঁ, অলপ বিশেষকৈ ছোৱালী মানুহ অলপ দিগদাৰো হ'ব। গতিকে ঘূৰি আহিলোঁ,
আপোনালোকে এবাৰ আহক আৰু প্ৰকৃতিৰ মাজলৈ আৰু নিজে নিজ চকুৰে দৰ্শন কৰক। ইমান ধুনীয়া এটা পৰিৱেশ, কোনো হাই হুলস্থুল নাই, চিঞৰ বাখৰ নাই, এটা মুক্ত আৰু এটা শান্ত পৰিৱেশ। নিজকে অকণমান সময় দিয়ক, চাব বহুত বেছি ভাল পাব আৰু বহুত বেছি ভাল লাগিব। আছোঁ আমি অসম নাগালেণ্ডৰ সীমাত, গেটৰ সেইফালে যাব নিদিয়ে, গেটৰ ফালে তাত সোমাব নিদিয়ে। আমি এইখিনি ৰখিছোঁ আৰু নাযাওঁগৈ। গোটেই ভিউজটো অলপ দেখুৱাইছোঁ আপোনালোকে চাই, আৰু ভিডিঅ'টো যদি ভাল পায় লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। এতিয়া যিহেতু সময় হৈ আহিছে উভতি যোৱাৰ, সেইবাবে ভাবিছোঁ ঘৰলৈ উভতি যাওঁ। আৰু যাওঁতে পালোঁ হলোবানৰ বাবে বিখ্যাত গিবন অভয়াৰণ্য। ভাবিছোঁ জীৱ জন্তু কিবা দেখা পাম বুলি, যদি সম্ভৱ হয় চাওঁচোন বাৰু কি ওলায়। আপোনালোকে ভিডিঅ'টো চাই থাকিব। ভাবিছিলোঁ কিবা জীৱ জন্তু দেখিম গিবন অভয়াৰণ্য, কিন্তু একোৱেই নেদেখিলোঁ গৰুকেইটা বাদে। কোৱা শুনিছোঁ হাতী আবেলি সময়ত চাৰে চাৰিটা বা ছটা পাঁচটা ছটা বজাত হাতী ওলায় বহুত, কিন্তু আমি উভতি যাওঁতে হাতীও দেখা নাপালোঁ। বাৰু একো নাই, আপোনালোকক অভয়াৰণ্যখন দেখুৱালোঁ। যিহেতু সময় হৈ আহিছে আৰু বতৰো বেয়া কৰি আহিছে, গতিকে ৰখি নাথাকিলোঁ। আমি নগচাইদি হৈ টিয়ক পালোঁগৈ। এই প্লেচটোৰ কি বুলি কয় আচলতে নামটো মই নাজানো। প্ৰথম গৈছোঁ সেইফালে গাঁৱৰ মাজে মাজে আমি টিয়ক ওলালোঁগৈ। জেগাটো বহুত ভাল আৰু ৰাস্তাও বহুত ভাল হয়, চাৰিওফালে সেউজীয়া। আৰু আমি গৈ থাকোঁতে আমাক বাটতে বৰষুণে পালে, গতিকে ভিডিঅ'টো ইয়াতে সমাপ্ত কৰিছোঁ, ৰখি দিব লগা হ'ল। ভিডিঅ'টো যদি ভাল পালে লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব। থেংক ইউ।